যায় ফালৰ পৰা আপোনালোকৰ নটিফিকেশ্যন এটা আহিছে, ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন। চ' আপোনালোকৰ প্ৰথম পষ্টটো হ'ল চেৰিষ্টাৰ চিফ এডমিনিষ্ট্ৰেটিভ অফিচাৰ অফ ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ। ছেকেণ্ড হ'ল আপোনালোকৰ চেৰিষ্টাৰ অফ ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ। চ' প্ৰথমটো আপোনালোকৰ এটা পষ্ট আছে, দ্বিতীয়টো আপোনালোকৰ দুটা পষ্ট আছে। চ' আপোনালোকৰ প্ৰথমটো কোৱালিফিকেশ্যন হ'ল আপোনালোকৰ গ্ৰেজুৱেট বিচাৰিছে, লগতে 3 বছৰ আপোনালোকৰ চেৰিষ্টাৰ কৰাৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। ত' ছেকেণ্ডটোত আপোনালোকৰ গ্ৰেজুৱেট বিচাৰিছে, লগতে 3 ইয়াৰ্ছ আপোনালোকৰ চেৰিষ্টাৰ কৰাৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে ছেচন জাজত। দুটা আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে, আপোনালোকৰ ছেচন জাজত আপোনালোকৰ 3 বছৰৰ চেৰিষ্টাৰ কৰাৰ এক্সপিৰিয়েঞ্চ লাগিব। লগতে আপোনালোকৰ পে স্কেল আপোনালোকে ইয়াত দেখিব পাৰিছে, 30,000 পৰা 1,10,000 টকাৰ ভিতৰত দিব, লগতে আপোনালোকৰ 14,500 টকা গ্ৰেড পে দিয়া হ'ব। চ' দুটাৰ চাকৰি আপোনালোকৰ চেলেৰি একেই থাকিব, চ' আপোনালোকে দেখিব পাৰিছে। চ' ইয়াৰ আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব, যি আমাৰ ষ্টেণ্ডাৰ্ড ফৰ্ম থাকে, সেই ষ্টেণ্ডাৰ্ড ফৰ্মত আপোনালোকে এপ্লাই কৰিব লাগিব। ডকুমেণ্টছ আপোনালোকে 4 কপি ফটোগ্ৰাফ দিব লাগিব, ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব, লগতে এজ প্ৰুফ দিব লাগিব, কাষ্ট যদি আছে চাৰ্টিফিকেট সেইটো দিব লাগিব, লগতে এডুকেশ্যন কোৱালিফিকেশ্যন দিব লাগিব, লগতে ফৰ্মখন ভালকৈ পূৰাই আপোনালোকে ছেল্ফ এটেষ্টেড কৰি আপোনালোকে পঠিয়াই দিব লাগিব। চ' আপোনালোকৰ এড্ৰেছটো আপোনালোকৰ 9 নম্বৰ পইণ্টত দেখাই আছে, দ্য অফিচ অফ ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ, শংকৰদেৱ নগৰ, হোজাই 7824-42। চ' আপোনালোকে ইয়ালৈ পঠিয়াব লাগিব, নতুবা আপোনালোকে ডাইৰেক্টলি তালৈ গৈ ড্ৰপ বক্সত আপোনালোকে থৈ আহিব পাৰিব। চ' আপোনালোকৰ লাষ্ট ডেট হ'ল 20/12/2022, অৰ্থাৎ ডিচেম্বৰ 20 তাৰিখলৈকে আপোনালোকৰ ফৰ্ম ফিল আপ মানে তাত গৈ পাব লাগিব। চ' আপোনালোকে এপ্লাই কৰিব পাৰে, এপ্লাই চলি আছে আপোনালোকে অফলাইন, যিহেতু এপ্লাই কৰিব লাগিব। আৰু যদি আপোনালোকে ডিটেইলছ চাব বিচাৰিছে তেতিয়াহ'লে 3 নম্বৰ পইণ্টত দেখাইছে আপোনালোকৰ district.ecourt.gov.in হোজাই ৱেবছাইটলৈ গৈ আপোনালোকৰ তাত ডিটেইল নটিফিকেশ্যন চাব পাৰিব। আচলতে ডিটেইল এখনেই হয়, আপোনালোকে তালৈ গৈ চাব পাৰিব। চ' আজি ভিডিঅ'টো ইমানখিনি আছিল। চ' যদি ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব। ধন্যবাদ।